हाय बेले के एक्सीडेंट हुई बे खतरनाक तुम लोग जिए कि ना ए बसुर के जानि गेलिबा ओ हाय रास्ता আছে দলং নাই আমার গাড়ি খান হাতত কই লৈ যাব লাগব ओके सो गाइस माय नेम इज फिजू एंड यू आर वाचिंग फिजू ऑफिशियल राइट नाउ বর্তমান সানি আৰু মই ঘৰৰ পৰা উলাই আহিলো আৰু গৈ আছো গার্গিয়া টয়টা সার্ভিস সেন্টার যেটো আছে লখরাত আৰু তাতে বিশেষকৈ যোৱাৰ কাৰণটো হল মোৰ ব্ৰাদারে জব কৰে তো তাতে ভাবিছো জায়গানে তোমালোকক দেখাইছো তাতে টয়টা সার্ভিস সেন্টারটো দেখাইছো প্লাছ মই আজিলৈকে তাতে যোৱা নাই এনে বেলেগ সার্ভিস সেন্টাৰত গৈছো কিন্তু টয়টা যিটো সার্ভিস সেন্টার আছে তাতে মই আজিলৈকে যোৱা নাই তো ভাবিছো তোমালোককো দেখাও সার্ভিস সেন্টারটো কেনেকুৱা হয় তাৰে বস্তুবোৰ কেনেকুৱা প্ৰচেছবোৰ কেনেকুৱা মই আজিলৈকে গম নাপাওঁ তো মোৰো এটা এক্সপিৰিয়েঞ্চ হ'ব নতুন আৰু তোমালোকৰো এটা নতুন এক্সপিৰিয়েঞ্চ হ'ব বৰ্তমান মই আছোঁ লখৰাত যিটো মানে ট্ৰাফিক জাম হয় সেই ট্ৰাফিক জামত ফাঁচি तुम्हें चाकर भी न चाहे करे जो मन मानिए मन न माने मिली जो ये जो याद मिल के बाटे तेरे तो বর্তমান আহি পাইছো গার্গিয়া টয়টা শোরুম আর ওইতেন বর্তমান শোরুম না যাও ওইতেন আমি যাম শোরুমর পিছফালে থাকা যেটো সার্ভিস সেন্টার আছে সেই সার্ভিস সেন্টার টু যাম আর ওইটো হইছে সার্ভিস সেন্টার মেইন এন্ট্রেন্স ভাই সাহাব ইমান গাড়ি খসা কয় আচ্ছা নয়া পেন্ট হয় না হ্যাঁ নতুন পেন্ট হয় এই নতুন পেন্ট হয় ন নতুন পেন্ট হ্যাঁ নতুন পেন্ট ঘই গেরে আগো মানে হেরি করিছে তার নলে নতুন মানে বনেট নতুন আচ্ছা আচ্ছা বনেট তো নতুন হয় আচ্ছা তো হেডর উপর মানে প্রথমে তেনে করে পিছত রং করা হবো হ্যাঁ হ্যাঁ তাকে এগিরে পুটিং করতা গিটা বহুত গিরা প্রসেসর পিছত মানে মেন যেটো মানে অরিজিনাল কালার হয় সেই কালারটো করা হয় কমে হলে কিমান হব এইটো গেছ কৰাচোন কি এক্সিডেন্ট হৈছে বে খতৰনাক ওকে তো আমি এতিয়া টয়টাৰ পৰা ওলালো আৰু এতিয়া গৈছো আমি ছয়গাঁৱৰ ফালে কাৰণ তাতে বিশেষ এটা কাম আছে আৰু বাকী তোমালোকক লগ পাইছো মটৰব্লগ তো বৰ্তমান মই আছো জালুকবাৰী আৰু গৈ আছো ছয়গাঁৱৰ ফালে ছয়গাঁৱৰ হাহিম যোনখিনি জেগা আছে সেইটো চাইডে যাম মানে আমি যে ৰিচেণ্টলি গৈছিলোঁ পিকনিকত তো তাতে সেইখিনি মানতে যাম তাতে বিশেষ কাম এটা আছে তো সেই কামটো কৰিম আৰু মাত্ৰ যে ওলালোঁ টয়টা শ্ব'ৰুমৰ পৰা টয়টা শ্ব'ৰুমৰ যিটো ছাৰ্ভিচ চেণ্টাৰ আছিল তাতেই যেহেন মই আগে পিছে বহুত শ্ব'ৰুমত গৈছোঁ কিন্তু এনেকুৱা শ্ব'ৰুমত যোৱা নাই আৰু এইটো শ্ব'ৰুমত প্ৰায় 400 মানুহে ৱৰ্কশ্বপটোত কাম কৰি আছে চাওঁ ৰ এতিয়া তোমালোকে ৰাস্তাৰ ফিল্ড ওকে তো বর্তমান আছো মই ছয়গাঁও আৰু এতিয়া কিবা এটা খাই লওঁ কাৰণ ৰাতিপুৱাৰ পৰা একো খাই অহা নাছিলোঁ তো কিবা এটা খাই দিলোঁ চানি বিচাৰি বেলেগ হোটেলত সোমাই গৈছিলোঁ চানি বেলেগ জেগাত আছে তো যাই আছোঁ আকৌ চানি চানিৰ লগত এতিয়া যাই আছোঁ বেলেগ কিবা এটা জেগাত মানে হোটেল এটা জেগাত কিবা এটা খাই লওঁ ভোক লাগিছে বহুত ৰাতিপুৱাৰ পৰা একো খাই অহা নাছিলোঁ তো আমাৰ চানিয়ে লৈ আহিছে ইয়াতে চানি কিবা খুৱাব চাগে আমাৰ পৰঠা আহি গ'ল আৰু খাই লওঁ চানিয়ে খাব হৈছিল বাৰ্গাৰ কিন্তু বাৰ্গাৰ নাই মাৰ্কেটত তো তাৰ কিন্তু পৰঠাই খুৱাই দি আছোঁ তাই তো আমার পরোটা সরটা খাওয়া হয়ে গেল কিন্তু তোমালোকে জিয়ে কিনা এই বস্তুটা কেটেও নিকি নিবা বস্তুটা বটলটা চাই কেন এনেকা লাগে যে খাই কেনে কাটলে ভাল লাগবো কিন্তু খাই একদম বেয়া লাগে এটা বস্তু কেটেও নিকি নিবা আমার লস হয়ে গেছে সানির কারণে লস হেরা হম দূর ভাগে তেরে বিনা বৰ্তমান আছো বকো আমি যে হাঁহিম গৈছিলো পিকনিক খাব কাৰণে কলেজৰ পৰা তো সেইটো ৰাস্তা দিয়ে যাওঁ এইফালে যদি আহোঁ তেতিয়া মোৰ বহুত কিছুমান মেমৰিজ আছে মানে এইটো ৰাস্তাত নহয় আগৰ যোনটো ছয়গাঁও যোনটো ৰাস্তা আছে সেইটো ৰাস্তাত এটা মেমৰি আছে বেলেগ দিনা শ্বেয়াৰ কৰিম নহ'লে আজি শ্বেয়াৰ কৰি দিব পাৰোঁ তোমালোকৰ লগত সেইটো ৰাস্তা দি কাৰণে মানে উকিয়াম গৈছিলোঁ আমি মই আৰু ৰমজান নাজানো সেইদিনা যাওঁ যাই কিনে বাকীখিনি তোমাৰ লগত দেখাই अब तो आ रहा सुधार सुधार।
और आस पास आ रही बरार करना इंकार बार बार देना साथ पहाड़ डावर मु देखा बाबा गाइस पर तुम सुन ना पाए हमारी बात ओए ओए ओ चुरा के दिल तेरा हम दूर भागे तेरे बिना ओके गाइस ये लोगों के चक्कर में पानी पे घुस के लोगे तो पानी ओवरफ्लो हो गई मैंने ये पहाड़ देखा पैसा न डावर के पहाड़बूर तो पहाड़बूर जी पानी से बरखुण दी से न गोटे पानी फेले आई आसे तो पूरा मैंने सानी पार ना ले जाओ स्कूटी पूरा जाए सानी तो आम जा पथार माजे माजे रास्ता भी कब नारी पथार माजे माजे जाए रास्ता हल हाँ जो रास्ता जी हाँ रास्ता रास्ता है इतना नेटवर्क सेटवर्क नपाय फोन करोन सोन नाले बेस भल्के गम पैसा ये हल और दे ঠিক আছে মই রাস্তাটো পার করে পিছত কথা পাতো নহলে মই এনেকা বুকার বুকা বুকা হৈছে মোৰ সব তো জি আছে আছে ময়ো স্কুটিত বহি লৈছো একদম পুরা অকল থাকা যাব আৰু খালি স্লিপ মারলে কিন্তু যাম আৰু তলত তো কাটে জেহে রে ভাই ইয়াতে থাকি কি বেয়া ভাল লাগে কিন্তু ইউজ হোৱা না তোমাৰ কি পাৰিব না জানি জিপিএস কত লৈছি আমাক রাস্তাই নাই এবাগে তলম বেয়া ভয় লাগে ফেলতে পাৰিলে তো ইয়াৰে মানুহখিনি মানুহ কেনেকা পাৰ হয় আমি আগত গুচি গৈছিলো কেচটো হ'ল যে আমি এইটোতে পাৰ হ'ব লাগে কাৰণ আমাৰ ডেষ্টিনেশ্যনটো হ'ল এইটো চাইড ৰাস্তা আছে দলং নাই আমাৰ গাড়ীখন হাতত কৰি লৈ যাব লাগিব চানি ভাবি আছে হাতত কৰি কেনেকৈ দাঙি সেইটো চাইড লৈ যাম দেখা রাস্তা রাস্তা এইবোৰ নাই জিপিএস আমি গৈছো এল পি স্কুল আছে কমচে কম জিপিএস এইটোতো থাকিব লাগিছিল জিপিএস এল পি স্কুলটোৰ নাম নামৰ নিচান নাই গলালেচু দেখা যোৱা লেচু নে কি হয় তো গাইস আমি ওলালো ইতান গৈছো ঘৰৰ ফালে তো আজিৰ ভিডিঅটো ইয়াতে শেষ কৰো নামি দিয়াটো ভাল হ'ব নেকি অঁ ইয়াতে নামি দিয়াটো ভাল হ'ব কাৰণ এবাৰ পৰিলো যাব না অলপ আগতে তাতে পৰি লৈ সেইখিনি ভিডিঅ' কৰা নহ'ল বাৰু বেয়াকৈ মোৰ চুই জোতা জোতা গোটেই বৰবাদ গাঁৱত আহিলে জোতা এনেকুৱা হ'ব তোমালোকে যদি গাঁৱত আহা তেনেহ'লে একদম পূৰা গ্ৰীপ চকা জোতা পিন্ধি আহিবা তেতিয়া তোমালোকে কেনেকৈ ভাল হ'ব তই জানো ওলাই যাওঁ ঘৰৰ ফালে আৰু আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ যদি ভিডিঅ'টো চাই ভাল পাবা লাইক কৰিবা যদি নতুন চেনেলটোক ছাবস্ক্ৰাইব কৰিবা আকৌ নতুন লগ পাম আকৌ লগ পাম নতুন ভিডিঅ' নতুন টপিক নতুন লোকেশ্যন নতুন চানি চানি নতুন চানিক লৈ কেনে লগ পাম হয় না আৰু চানিক ফ'ল' কৰিবা ইনষ্টাগ্ৰামত আৰু মেছেজ দিবা যোনে যোনে চিংগি তলত মোৰ আইডিটো আহি আছে আইডিটো আহি আছে তো তাকে আৰু এই মজা এতিয়া খালি এটাই এটাই হেৰি কৰি আছোঁ যাতে বৰষুণ নিদিয়ে তো ইমান ধুনীয়া লোকেশ্যনটোৰ পৰা বাই বাই দিদি বাই তামাম কিন্তু চাহ খাম চানি আৰু মই বাকী চানি অৰ্ডাৰ দি থাকিবা কিবা কিবি
মাটির কাপত চাহ হয়ে গেছি আর তাহলে কিনা দিবি সানি খাইছে ভাল লাগে ন মাটির কাপত চাহ তো আমি হাহিমত যে গৈছিলোঁ সানি আৰু মই তো তাৰপৰা অহাৰ সময়ত আমাক দুটা কঁঠাল দি দিছিলে তো তাৰে এটা কঁঠাল মই ৰাখিলোঁ আৰু এটা কঁঠাল সানিক দি দিলোঁ আৰু এতিয়া আমি খামিলোঁ না কি কোৱা ও মাই কঁঠাল খাম এতিয়া